ব্ৰাহ্ম সমাজ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? 1828 খ্ৰীষ্টাব্দত। ব্ৰাহ্ম সমাজ কাৰ নেতৃত্বত প্ৰতিষ্ঠা হৈছিল? ৰাজা ৰামমোহন ৰায়। ব্ৰাহ্ম সমাজৰ প্ৰথম উপাসনা গৃহ কেতিয়া মুকলি কৰা হৈছিল? 1830 চনৰ 23 জানুৱাৰী। ব্ৰাহ্ম সমাজৰ প্ৰথম উপাসনা গৃহ ক'ত প্ৰতিষ্ঠা কৰা হৈছিল? কলিকতাত। ৰামমোহন ৰায়ৰ মৃত্যুৰ পিছত ব্ৰাহ্ম সমাজৰ দায়িত্ব কোনে লৈছিল? দ্বাৰকানাথ ঠাকুৰে। কিমান চনত ব্ৰাহ্ম সমাজ দুভাগত বিভক্ত হৈছিল? 1866ত। ব্ৰাহ্ম সমাজৰ দুটা ভাগ কি কি? আদি ব্ৰাহ্ম সমাজ আৰু সাধাৰণ ব্ৰাহ্ম সমাজ। ৰামমোহন ৰায়ে ৰাজা উপাধি ক'ৰ পৰা লাভ কৰিছিল? মোগল বাদশ্বাহ দ্বিতীয় আকবৰৰ পৰা। প্ৰাৰ্থনা সমাজৰ প্ৰতিষ্ঠাতা কোন? আত্মৰাম পাণ্ডুৰংগ। প্ৰাৰ্থনা সমাজৰ লগত জন্মলগ্নৰ পৰা জড়িত ব্যক্তিজন কোন? কেশৱচন্দ্ৰ সেন। পশ্চিম ভাৰতত প্ৰাৰ্থনা সমাজক কোনে জনপ্ৰিয় কৰি তুলিছিল? গোবিন্দ ৰাণাদে। প্ৰাৰ্থনা সমাজ প্ৰথমে কোন ৰাজ্যত প্ৰতিষ্ঠা কৰা হৈছিল? মহাৰাষ্ট্ৰত। কাৰ চেষ্টাত বিধৱা বিবাহ সন্থা আৰু দাক্ষিণাত্য শিক্ষা সমাজ গঢ়ি উঠিছিল? গোবিন্দ ৰাণাদেৰ। নামদেৱ তুকাৰাম ৰামদাস কোনটো অনুষ্ঠানৰ লগত জড়িত? প্ৰাৰ্থনা সমাজ। সত্যশোধক সমাজ কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল? 1873 চনত। দৰ্শকসকল, ভিডিঅ'টো কেনেকুৱা পালে অনুগ্ৰহ কৰি মতামত আগবঢ়াব বুলি আশা ৰাখিলোঁ। আৰু যদি আপুনি আমাৰ ভিডিঅ'বোৰ সোনকালে পাব বিচাৰে, তেতিয়াহ'লে আপুনি আমাৰ হোৱাটছএপ গ্ৰুপতো জইন হ'ব পাৰে। ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংক দি দিয়া হৈছে। ধন্যবাদ।